ভাগ্যৰ দুৱাৰ খুলিবলৈ গৈ অঘটন। নিজৰে দুৰ্ভাগ্য মাতিলে দুই যুৱকে, ৰাইজৰ ৰূপত লটাৰীৰ টিকট বিক্ৰেতা। নগাঁৱৰ কচুৱাত সংঘটিত হ'ল এই দুৰ্ঘটনা। ভিন্ন প্ৰান্তত লটাৰী টিকট বিক্ৰীৰ পাছত বাহনসহ কচুৱাত প্ৰৱেশ কৰিছিল দুই যুৱকে, কিন্তু তাতে অধন্তৰৰ সন্মুখীন হ'ল দবকাৰ যুৱকদ্বয়। ৰাইজে হকা বাধা দিলে লটাৰীৰ টিকট বিক্ৰীত। ৰাইজৰ সৈতে বাক বিতণ্ডাৰ মাজতো আক্ৰমণৰো বলি হ'ল যুৱক দুজন। এখন এল্ট' বাহনেৰে দবকাৰ পৰা কচুৱালৈ গৈছিল যুৱক দুজনে। ৰাইজে ভাঙি চুৰমাৰ কৰিলে বাহনখন। ইয়াত গাড়ীটো ৰাখি আমি হোটেলত যাই আছোঁ, সি পিছফালে মাতিছে, এই কি কি আনিছা কি আনিছা। মই ভাবিছোঁ সি টিকেট ল'ব নেকি, মই অহাৰ পিছত পিছত কৈছে ইয়াত টিকেট বিকিব নোৱাৰে। মই কৈছোঁ টিকেটততো পাৰ্মিশ্যন আছে, এইটো লোকেলৰ খেল হয়। তহঁত ক'ৰ পৰা আহিছে? মই কৈছোঁ মই বাহিৰৰ পৰা অহা নাই, মইতো যমুনামুখৰহে মানে। আমি লোকেলত মানুহ হৈছে টিকেট বিকিব নোৱাৰোঁ নেকি, পাৰ্মিশ্যন আছে। পাৰ্মিশ্যনখন সি লগে লগে ফালি দিলে। ফালাৰ পিছত কোনে ফালিলে? খলিলুৰ ৰহমানে। ফালাৰ পিছত সি মানে জবৰদস্তি কৰে, মই থাপৰো মাৰিছে দুই এটা। মাৰাৰ পিছত পাৰ্মিশ্যনটো ভৰাৰ পিছত সি গেলাছটো হাতেৰে ভাঙি দিছে। ভাঙাৰ পিছত মানুহ জমি গৈছে, আৰু মানুহ মাতি মাতি আনিছে। কমচে কম 25-30 জন মানুহে গাড়ীটো দাঙি দিব বিচাৰিছে। ঘটনাক কেন্দ্ৰ কৰি অঞ্চলটোত দীৰ্ঘ সময় বিৰাজ কৰিলে তীব্ৰ উত্তেজনাই। খলিল নামৰ লোকজনৰ নেতৃত্বতে আক্ৰমণৰ অভিযোগ ভুক্তভোগী যুৱকৰ। কচুৱা তিনিআলি বজাৰৰ সমীপত ঘৰ খলিলক, আৰু ইতিমধ্যে আটক কৰিছে খলিলক। বেবেজিয়াৰ পৰা ভাস্কৰ জ্যোতি শইকীয়া, নিউজ 18 অসম নৰ্থ ইষ্ট।